স্বাগতম জানাইছো নতুন একটা ভিডিওলৈ। আপুনি যদি কম দামত এখন বাইক লৈ বিচাৰিছে তেনেহলে ভিডিওটো শেষলৈকে চাই থাকিব। এইখন ডিলাৰত আপোনাৰ নতুন আৰু পুৰণা একেবাৰে বহুত কেইখন গাড়ী ইয়াতে আপুনি পাব, কিয়নো এইখন ডিলাৰত আপোনাৰ একেবাৰে ভাল ভাল কণ্ডিশ্যনৰ গাড়ী ইয়াতে আপোনাৰ উপলব্ধ আছে। মই দেখাই দিছোঁ, MT15 আছে, ৰয়েল এনফিল্ডৰ যিকেইটা ভেৰিয়েণ্ট লাগে গোটেইকেইটা ভেৰিয়েণ্ট ইয়াত পাই যাব। লগতে স্কুটি লাইন আপ আপোনালোকে চাবই পাৰিছে। ইয়াতে গোটেইকেইখন গাড়ী মই এটা এটাকৈ শেষলৈকে দেখুৱাম, স্কিপ নকৰি চাই থাকিব। ৰিফাইনেন্সৰ সুবিধা ইয়াতে এওঁলোকৰ আছে, লগতে স্ক্ৰীণত এটা নাম্বাৰ আহি থাকিব, আপোনালোকে যদি আহে কণ্টেক্ট কৰি আহিব পাৰে। বেছি দেৰি নকৰি ভিডিঅ' আৰম্ভ একদম আপোনালোকে 100% গ্রিপ পাই যাব। নতুন টায়ার এওঁলোকে লগাই থৈ দিছে, গাড়ি করাবলগীয়া কাম একো নাই, খালি লৈ যায় চলালেই হল। এইখনৰ দাম কিমান ৰাখিছে? এখন 58,000 আস্কিং প্রাইস ৰাখিছে। যদি লব আহে কিবা অলপ কম হ'ব, নেগোসিয়েবল হ'ব লব। ঠিক আছে, যদি আপোনালোকে লব আহে 58,000 এওঁলোকে আস্কিং প্রাইস ৰাখিছে, যদি লব আহে প্রাইস এওঁলোকে নেগোসিয়েবল কৰাই দিব। আৰু গাড়ীটো এদিনতে ওলাই যাব ধৰক ৰিফাইনেন্স কৰিলেও এদিনতে ফাইনেন্স কৰাই ওলাই দিব। ঠিক আছে, যদি ৰিফাইনেন্সৰ সুবিধা ৰাখিছে এওঁলোকে, ৰিফাইনেন্সৰ কি কি ডকুমেণ্টছ লাগিব মই শেষত জনাই দিম। নেক্সট হৈছে আপোনাৰ ৰয়েল এনফিল্ড 350 ক্লাছিক। ক্লাছিক নহয় এইখন, ন? ক্লাছিক হয় নেকি? ক্লাছিক ন? এইখন কিমান দিনৰ? এখন 2019 চনৰ অক্টোবৰ গাড়ী হয়। এখন 2019 চনৰ অক্টোবৰ মাহৰ গাড়ী। গাড়ী আপোনাৰ ৰানিং, গাড়ীৰ ৰানিংটো মই দেখাই দিছোঁ, 40,500 কিলোমিটাৰ ৰানিং হৈছে গাড়ীৰে। আপোনালোকে ধুনীয়া কণ্ডিশ্যনত আছে, নতুন ল'ব গ'লে বহুত দাম পৰিব। এইখন এইখনৰ দাম কিমান ৰাখিছে? এইখন 1,40,000 ৰাখিছে। 1,40,000ত আপোনালোকে 350ৰ ৰয়েল এনফিল্ড পাই আছে। নতুন ল'ব গ'লে 2,50,000ৰ ওপৰত পৰি যাব। গাড়ীৰ কণ্ডিশ্যন একদমেই ধুনীয়া, আপোনাৰ পিছৰ টায়াৰ একদম নতুন হৈ আছে, ইঞ্জিন চিল হয়, ইঞ্জিন চিল হয়। 1,40,000 টকা দাম ৰাখিছে। যদি কোনোবাই ল'ব আহে ৰিফাইনেন্স কৰি এইখন লৈ যাব পাৰে। ৰিফাইনেন্স কৰিলে আপোনাৰ 40%, 50% ডাউন পে'মেণ্ট দিলে আপোনালোকৰ এইখনৰ ওলাই যাব। বেছি দাম ৰখা নাই, আপোনালোকৰ আস্কিং প্ৰাইচ আপোনাৰ 1,40,000 ৰাখিছে। যদি লয় প্ৰাইচ নেগোচিয়েবলো হ'ব, আপোনালোকৰ ৰিফাইনেন্সো এইখনত হৈ যাব। নেক্সট আৰু এখন আছে আপোনাৰ ৰয়েল এনফিল্ড থাণ্ডাৰবাৰ্ড 350X। এইখন কিমান দিনৰ? এইখন 2020 চনৰ। 2020 চনৰ গাড়ী বেছি দিন হোৱা নাই আপোনাৰ, 2.5 বছৰ 3 বছৰ হৈছে। ৰানিং কিমান হৈছে এইখনত? 27,000 ৰানিং হৈছে। 27,000 মাত্ৰ ৰানিং হৈছে আপোনাৰ 350cc ইঞ্জিনত। 27,000 ৰানিঙত গাড়ী একো নহয়, ছিট কাভাৰ একদম নতুন লাগি আছে, আপোনাৰ গাড়ী কণ্ডিশ্যন একদমেই ধুনীয়া, টায়াৰ আপোনালোকে নতুন পাই যাব, ইঞ্জিন চিল হয়, ইঞ্জিন চিল হয়। আপোনাৰ দাম কিমান ৰাখিছে এইখনত? এইখনৰ 1,55,000। আপোনাৰ 1,55,000 টকা এইখনত। আচ্ছা, 1,55,000 টকা দাম ৰাখিছে। যদি ল'ব আহে প্ৰাইচ নেগোচিয়েবল হৈ যাব, ৰিফাইনেন্সটো হৈ যাব এইখনত। আচ্ছা, ৰিফাইনেন্স হ'লে কিমানমান ডাউন পে'মেণ্ট দিব লাগিব? মোটামুটি এইখন 70 মান আহিব ডাউন পে'মেণ্ট। আচ্ছা, 70 আহিব, মানে আপোনালোকৰ 60,000-70,000 টকা ডাউন পে'মেণ্ট দি এইখন 350 থাণ্ডাৰবাৰ্ড লৈ যাব পাৰে। নেক্সট আপোনাৰ আৰু এখন থাণ্ডাৰবাৰ্ড আছে, এইখন আপোনাৰ এইখনৰ আগৰ মডেল হয়। এইখন এইখন কিমান দিনত? এখন 2019 চনৰ মডেল। আপোনাৰ ৰানিং কিমান হৈছে এইখনত? ৰানিং এইখনৰ কিমান মানে হৈছে? 40 মান ৰানিং হৈছে। 40,000 কিলোমিটাৰ ৰানিং হৈছে এইখনত। টায়াৰ সন্মুখত একদম নতুন, পিছৰ টায়াৰ আপোনালোকে একদম ব্ৰেণ্ড নিউ টায়াৰ পাই যাব। গাড়ীততো একো কাম কৰাবলগীয়া নাই, কৰাব লগা একো নাই। এইখনৰ দাম কিমান ৰাখিছে? এইখনৰ দাম 1,22,000 আহিব। 1,00,000 নেগোচিয়েবল হ'ব, হয়, ল'ব আহিলে আপোনালোকে প্ৰাইচ নেগোচিয়েবল হৈ যাব। আপোনালোকৰ 19-ৰ মডেল 1,22,000 টকা দাম ৰাখিছে, প্ৰাইচ নেগোচিয়েবল হয়, লগতে এই ৰিফাইনেন্স কৰাই আপোনালোকে এইখন লৈ যাব পাৰে। নেক্সট আৰু এখন ছেম ভেৰিয়েণ্টৰে আপোনাৰ কালাৰ কম্বিনেশ্যন বেলেগ পাব, সেইখন ব্লেক, এইখন আপোনাৰ ব্লু হয়। এইখন কিমান দিনত?
ব্লু কালাৰৰ এইখন থাণ্ডাৰবাৰ্ড লৈ যাব পাৰিব, দাম বেছি নহয় আপোনালোকৰ। ৰিফাইনেন্সটো হৈ যাব, এইখন ৰিফাইনেন্স হৈ যাব। ৰিফাইনেন্স হ'লে আপোনাৰ 40,000-45,000 ডাউন পে'মেণ্ট দি এইখন লৈ যাব পাৰিব। ছিট কাভাৰ একদম নতুন, পিছৰ টায়াৰ একদম ব্ৰেণ্ড নিউ লাগি আছে, ইঞ্জিন চিল হয়, ইঞ্জিন চিল হয়, সন্মুখৰ টায়াৰ ধুনীয়া হৈ আছে, গাড়ী কণ্ডিশ্যন একদম নেক্সট শ্ব'ৰুম কণ্ডিশ্যন হৈ আছে। 95,000 আপোনালোকে এইটো ৰিফাইনেন্স কৰাই লৈ যাব পাৰে। নেক্সট হৈছে আপোনাৰ MT15, এইখন কিমান দিনৰ? এইখন 2021 চনৰ, 2021ৰ গাড়ী। তো গাড়ী বেছি দিন হোৱা নাই, ৰানিং কিমান হৈছে এইখন? এইখন ৰানিং 21,000-22,000 ৰানিং হৈছে। আচ্ছা, আপোনাৰ 21,000-22,000 কিলোমিটাৰ ৰানিং হৈছে, আপোনাৰ ধুনীয়া কণ্ডিশ্যনত আছে গাড়ী একেবাৰে। বৰ্তমান আপোনাৰ 2,00,000ৰ ওপৰত পৰে এইখন নতুন ল'ব গ'লে। এইখনৰ দাম কিমান ৰাখিছে? এইখন 1,45,000 ৰাখিছোঁ আমি, 1,45,000 টকা আস্কিং প্ৰাইচ ৰাখিছে। গাড়ীৰ বয়স একেবাৰে কম হৈ আছে, ৰানিঙো বেছি এটা হোৱা নাই, 1,45,000 ৰাখিছে। প্ৰাইচ আপোনাৰ নেগ'চিয়েবল হৈ যাব, ল'ব আহিলে প্ৰাইচ নেগ'চিয়েবল হ'ব। গাড়ী ধুনীয়া কণ্ডিশ্যনত আছে, নেক্সট শ্ব'ৰুম কণ্ডিশ্যনত আপোনাৰ ৰিফাইনেন্সটো হৈ যাব, ৰিফাইনেন্স কৰাই আপোনালোকে লৈ যাব পাৰে। 40%-50% ডাউন পে'মেণ্ট দিলে আপোনালোকৰ এইখন ওলাই যাব। নেক্সট হৈছে আপোনাৰ 220 ব্লেক কালাৰৰ, এইখন কিমান দিনৰ? এইখন 2017 চনৰ গাড়ী হয়, 2000। আচ্ছা, একো কৰাবলগীয়া কাম নাই, গাড়ী 2017 মডেল হয় আপোনাৰ। টায়াৰ ছিট কাভাৰ একদম নতুন, পিছৰ টায়াৰ নতুন হৈ আছে আপোনাৰ। গাড়ী ৰানিং কিমান হৈছে এইখনৰ? এইখন ৰানিং 27,000 ৰানিং হৈছে, 27,000 কিলোমিটাৰ ৰানিং হৈছে। মই ইঞ্জিন কণ্ডিশ্যন দেখাই দিছোঁ। এইখনৰ দাম কিমান ৰাখিছে? 88,000। আচ্ছা, 88,000 আস্কিং প্ৰাইচ ৰাখিছে, প্ৰাইচ নেগ'চিয়েবল হয়। যদি ল'ব আহে আপোনালোকে, কিবা অলপ ডিস্কাউণ্ট এওঁলোকৰ ফালৰ পৰা আপোনালোকে পাই যাব। নেক্সট আৰু এখন 220 আছে, এইখন আপোনাৰ ৰেড আৰু ব্লেক কালাৰৰ হয়। এইখন কিমান দিনৰ? এইখন 2018 চনৰ, এইখন 2018 মডেল হয়। গাড়ী মই ইঞ্জিনৰ কণ্ডিশ্যন প্ৰথমে দেখাই দিছোঁ। ৰানিং কিমান হৈছে? 40,000 ৰানিং হৈছে এইখন, 40,000 কিলোমিটাৰ ৰানিং হৈছে এইখনৰ। দাম কিমান ৰাখিছে এইখনৰ? এইখনো 83,000 আহিব, 83,000 আস্কিং প্ৰাইচ ৰাখিছে এওঁলোকে। যদি কোনোবাই লয়, প্ৰাইচটো নেগ'চিয়েবল হৈ যাব, ল'ব আহিলে প্ৰাইচ নেগ'চিয়েবল হৈ যাব, কৰাই দিব যিখিনি দাম ৰাখিছে এওঁলোকে। মোটামুটি আপোনাৰ ভাল কণ্ডিশ্যনৰ গাড়ীৰ কাৰণে দামখিনিও আপোনাৰ সেইমতেই ৰাখিছে। গাড়ী হিচাপে আপোনালোকৰ দামবোৰ হয়, এইবোৰ গাড়ীৰ দাম বৰ্তমান ল'ব গ'লে আপোনাৰ 2,00,000-1,50,000ৰ ওপৰত পৰিব। সেইকাৰণে গাড়ীৰ কণ্ডিশ্যন বহুত ধুনীয়া হৈ আছে আপোনালোকে। নতুন যদি লয়, প্ৰাইচো বেছি পৰিব। সেইকাৰণে আপোনালোকে এইকেইখন বাইক লৈ ধুনীয়া কৰি আপোনালোকে চলাব পাৰে। আপোনালোকে ইঞ্জিন কণ্ডিশ্যন একদম চিল ইঞ্জিন পাই যাব, ইঞ্জিনৰ একো প্ৰব্লেম নাপায়। তো 83,000 প্ৰাইচ ৰাখিছে, প্ৰায় ল'ব আহিলে প্ৰাইচ নেগ'চিয়েবল হৈ যাব। নেক্সট পালচাৰ 150 ব্লেক কালাৰৰ, এইখন কিমান দিনৰ? 2015 চনৰ মডেল এইখন আপোনাৰ, ছিট কাভাৰ নতুন লাগি আছে, ইঞ্জিন মই দেখাই দিছোঁ কণ্ডিশ্যন। আপোনাৰ ৰানিং কিমান হৈছে এইখনৰ? ৰানিং 50,000-60,000। আচ্ছা, এৰাউণ্ড 50-60,000 কিলোমিটাৰ ৰানিং হৈছে। এইখনৰ দাম কিমান ৰাখিছে? 53,000। আচ্ছা, 53,000 আস্কিং প্ৰাইচ ৰাখিছে। যদি লয় আপোনালোকে, প্ৰাইচ নেগ'চিয়েবল হৈ যাব, ডিস্কাউণ্ট এওঁলোকৰ ফালৰ পৰা কৰাই দিব, যিখিনি পাৰে সেইখিনি ডিস্কাউণ্ট এওঁলোকৰ ফালৰ পৰা কৰাই দিব। গাড়ী ক'তো একো কাম কৰাবলগীয়া নাই, যদি কিবা কাম থাকে এওঁলোকে সৰু সুৰাকৈ কৰাই দিব, সেইটো কাৰণে আপোনালোকে চিন্তা কৰিব নালাগে। নেক্সট 180 পালচাৰ আছে, এইখন কিমান দিনৰ? এইখন 2019 চনৰ, 2019 চনৰ মডেল হয়। আপোনাৰ ৰানিংটো কিমান হৈছে এইখন? 27,000 কিলোমিটাৰ ৰানিং হৈছে এইখনৰ। আপোনাৰ দাম কিমান ৰাখিছে এইখনৰ? এইখনৰ দাম 78,000 আহিব, 78,000 আপোনালোকে 180 পালচাৰ পাই আছে। বৰ্তমান আপোনাৰ নতুন বহুত দাম, 78,000 আপোনালোকে 180cc পালচাৰ আপোনালোকে ইয়াৰ পৰা ক্ৰয় কৰি লৈ যাব পাৰে কম দামৰ ডিস্কাউণ্টৰ সৈতে। নেক্সট হৈছে আপোনাৰ ৰেড কালাৰৰ এণ্ট্ৰক, এইখন কিমান দিনৰ? এইখন 1 বছৰ 2 মাহ হৈছে এইখন গাড়ী, মাত্ৰ 1 বছৰ 2 মাহ। তো গাড়ী বেছি দিন হোৱা নাই, 1 বছৰ 2 মাহ, 1 বছৰে ধৰক আপোনাৰ নতুন, একদম নতুন ব্ৰেণ্ড নিউ কণ্ডিশ্যনত, নেক্সট শ্ব'ৰুম কণ্ডিশ্যন হৈছে, ছিট কাভাৰ একদম নতুন,
আপোনাৰ 11000 কিলোমিটাৰ চলিছে এখন ৰানিং আচ্ছা এক বছৰৰ গাড়ী 11000 কিলোমিটাৰ ৰানিং হৈছে এইখনৰ দাম কিমান ৰাখিছে এখন 79000 ৰাখিছো অকণ নেগোসিয়েবল হৈ যাব আচ্ছা এক বছৰৰ গাড়ী 11000 ৰানিং 79000 আপোনালোকৰ আস্কিং প্ৰাইচ ৰাখিছে প্ৰাইচ নেগোসিয়েবল হৈ যাব লব আহিলে আপোনালোকৰ ডিসকাউণ্ট আপোনালোকক কৰাই দিব স্কুটিৰ বহুত কেইখন আপোনাৰ লাইন আপ আছে মই গোটেইখিনি একফালৰ পৰা দেখুৱাম শেষলৈকে চাই থাকিব স্কিপ নকৰিব নেক্সট হৈছে আপোনাৰ এপ্ৰিলৰ ষ্ট্ৰম ব্লেক কালাৰৰ এইখন কিমান দিনত এইখন 2021 মডেল 2021 চনৰ মডেল হয় গাড়ী কণ্ডিশ্যন একদম ধুনীয়া 160 চিচিৰ হয় এইখন আপোনাৰ স্কুটি টায়াৰ একদম নতুন হৈ আছে আপোনাৰ ছিট কাভাৰ একদম ব্ৰেণ্ড নিউ হৈ আছে গাড়ী আপোনালোকৰ মেট ব্লেক কালাৰৰ হয় ধুনীয়া কালাৰৰ হয় আপোনাৰ কণ্ডিশ্যন বহুত ধুনীয়া হৈ আছে এইখনৰ দাম কিমান ৰাখিছে এইখনৰ দাম 63000 আস্কিং প্ৰাইচ ৰাখিছে যদি ল'ব আহে প্ৰাইচ নেগোসিয়েবল হৈ যাব ন নেক্সট হৈছে আপোনাৰ হিৰোৰ প্লেজাৰ এইখন কিমান দিনত এইখন 2016 চনৰ আপোনাৰ প্লেজাৰ পাই আছে আপোনাৰ কিমান দাম কিমান ৰাখিছে এইখনৰ এইখন দাম ৰাখিছোঁ 38000 মাত্ৰ 38000 আপোনালোকে প্লেজাৰ লৈ যাব পাৰিব যদি কোনোবাই সৰু সুৰা বিজনেছ কৰিব বিচাৰে তেনেহ'লে এইখন লৈ যায় আপোনালোকে বিজনেছ কৰিব পাৰে একদম ধুনীয়া কণ্ডিশ্যনত আছে ইঞ্জিন চিল হৈ আছে ছিট কাভাৰ একদম নতুন লাগি আছে গাড়ী ৰানিং আপোনাৰ বেছি এটা হোৱা নাই আপোনাৰ এৰাউণ্ড 50000 এৰাউণ্ড ৰানিং হৈছে তো নেক্সট হৈছে আপোনাৰ ডিঅ' বহুতেই ডিঅ' বিচাৰে ডিঅ' লাগে বুলি কমেণ্ট কৰি থাকে য়েল' কালাৰৰ ডিঅ' আছে এইখন কিমান দিনত এইখন 2018 চনৰ লাষ্টৰ মডেল হয় 2018 লাষ্টৰ মানে ধৰক 2019ৰ মডেল হয় ৰানিং কিমান হৈছে এইখনত ৰানিং এখন মোটামুটি 50000 ক্ৰছ কৰিছে আচ্ছা 50000 ক্ৰছ কৰিছে ৰানিং একদম নতুন আপোনাৰ টায়াৰ লগাই থৈছে সন্মুখত ছিট কাভাৰ একদম ব্ৰেণ্ড নিউ গাড়ী অৰিজিনেল পেইণ্টত আছে কোম্পানীৰ যিটো পেইণ্ট আছে সেইটো পেইণ্টত আছে একো মাৰ্ক হোৱা নাই ইঞ্জিনটো চিল হয় চিল ইঞ্জিন ইঞ্জিন চিল হয় এইখনৰ দাম কিমান ৰাখিছে এইখনৰ দাম 55000 দাম ৰাখিছে 55000 দাম ৰাখিছে যদি ল'ব আহে প্ৰাইচ নেগোসিয়েবল হৈ যাব বহুতেই ডিঅ' লাগে বুলি কয় যদি কাৰোবাৰ লাগে সোনকালে আহি ডিঅ' লৈ যাব পাৰে নেক্সট আপোনাৰ টিভিএছৰ জুপিটাৰ ব্লু কালাৰৰ এইখন কিমান দিনৰ এইখন 2021ৰ মডেল হয় 2021ৰ মডেল হয় আপোনাৰ ধুনীয়া কণ্ডিশ্যনত হৈ আছে কালাৰ একদম অৰিজিনেল পেইণ্টত আছে উইণ্ডশ্বিল্ড সন্মুখত লাগি আছে টায়াৰ একদম নতুন ছিট কাভাৰ একদম নতুন এইখনৰ আপোনাৰ ৰানিং কিমান হৈছে 3500 ৰানিং হৈছে মাত্ৰ 3500 কিলোমিটাৰ মাত্ৰ ৰানিং হৈছে গাড়ী একোৱে হোৱা নাই নেক্সট শ্ব'ৰুম কণ্ডিশ্যন হৈ আছে দাম কিমান ৰাখিছে এইখন 68500 আপোনালোকে আচ্ছা আস্কিং প্ৰাইচ ৰাখিছে ল'ব আহিলে প্ৰাইচ নেগোসিয়েবল কৰাই দিব নেক্সট আপোনাৰ হৈছে হুণ্ডাৰ গ্ৰাজিয়া এইখন কিমান দিনত এইখন 2018 চনৰ 2018 চনৰ মডেল হয় আপোনাৰ গাড়ী ধুনীয়া কালাৰত হৈ আছে আপোনাৰ একো ক'তো মাৰ্ক হোৱা নাই এইটো ন নাই ইঞ্জিন চিল হয় ইঞ্জিন আছে এইখনৰ দাম কিমান ৰাখিছে এইখনৰ 58000 আস্কিং প্ৰাইচ আছে আচ্ছা 58000 আস্কিং প্ৰাইচ ৰাখিছে ল'ব আহিলে আপোনালোকে প্ৰাইচ নেগোসিয়েবল হৈ যাব যিটো প্ৰাইচ ৰাখিছে এওঁলোকে আপোনালোকৰ ইনক্লুড ডকুমেণ্টছ নে ডকুমেণ্টছৰ বাহিৰে ইনক্লুডিং ডকুমেণ্টছ যিখিনি দাম ৰাখিছে ইনক্লুডিং ডকুমেণ্টছ মিলাই সেইখিনি দাম ডকুমেণ্টছখিনি এওঁলোকে কৰাই দিব আৰু দাম যিখিনি আছে ফিক্স প্ৰাইচ বুলি নাভাবিব ল'ব আহিলে আপোনালোকৰ দাম এওঁলোকে ডিস্কাউণ্ট দি দিব সেইটো কাৰণে একো চিন্তা কৰিব নালাগে নেক্সট আৰু এখন আছে গ্ৰাজিয়া ৰেড কালাৰৰ এইখন কিমান দিনৰ এইখন 2019 চনৰ 2019ৰ মডেল এইখন এইখনৰ ৰানিং কিমান হৈছে ৰানিং এইখনৰ 29000 ৰানিং 29000 ৰানিং হৈছে সন্মুখৰ টায়াৰ একদম নতুন আপোনালোকৰ গাড়ী কণ্ডিশ্যন ধুনীয়া হৈ আছে ইঞ্জিন চিল হয় ইঞ্জিন চিল ইঞ্জিন আচ্ছা দাম কিমান ৰাখিছে এইখনৰ এইখনৰ 57000 আস্কিং প্ৰাইচ ৰাখিছে যদি আপোনালোকে লয় প্ৰাইচ নেগোসিয়েবল হৈ যাব নেক্সট হৈছে হোৱাইট কালাৰৰ প্লেজাৰ এইখন কিমান দিনৰ এইখন 2014 চনৰ ৰানিং কিমান হৈছে এইখনৰ ৰানিং এইখনৰ 48000 কিলোমিটাৰ ৰানিং হৈছে মই ৰানিংটো মিটাৰত দেখাই দিছোঁ 48000 কিলোমিটাৰ ৰানিং হৈছে এইখনৰ দাম কিমান ৰাখিছে এইখন 30000 ৰাখি যাব মাত্ৰ 30000 দি এইখন প্লেজাৰ হোৱাইট কালাৰৰ আপোনালোকে লৈ যাব পাৰে নেক্সট আৰু এখন গ্ৰাজিয়া আছে এইখন কিমান দিনৰ এইখন 2018 মডেল আপোনাৰ দাম কিমান ৰাখিছে এইখনৰ এইখনৰ দাম ৰাখিছে 58000 58000 হ'লে এইখন ওলাই যাব গাড়ী কণ্ডিশ্যন মই দেখাই দিছোঁ টায়াৰ একদম নতুন ছিট কাভাৰ একদম নতুন হৈ আছে 58000 হ'লে আপোনালোকে এইটো স্কুটি আপোনালোকে লৈ যাব পাৰে
নেক্সট জুপিটার আরো এখন আছে, এইখন কিমান দিনত? 2021 এখন, 2021ৰ গাড়ী হয় আপোনাৰ। দাম কিমান ৰাখিছে এখন? এখনৰ দাম ৰাখিছে 68,500 হলে জুপিটাৰ যি দুখন আছে সেম প্ৰাইচ ৰাখিছে 68,500 ন হলে আপোনালোকে প্ৰাইচ নেগোচিয়েবল কৰি লৈ যাব পাৰিব। নেক্সট হৈছে আপোনাৰ টিভিএছৰ উইগো, এইখন কিমান দিনত? এইখন 2017ৰ এখন মডেল, 2017ৰ মডেল হয় এইখন। যদি কোনোবাই লয় এইখন কিমান দিব লাগিব প্ৰাইচ? এখন 38,000ত আহি যাব, মাত্ৰ 38,000 হ'লে আপোনালোকে টিভিএছৰ উইগো এইখন লৈ যাব পাৰিব। আপোনালোকৰ সুবিধা আপোনালোকৰ একদমেই ভাল, কাৰণ গাড়ী কণ্ডিশ্যন ধুনীয়া হৈ আছে, ইঞ্জিন একদম চিল হয়, ছিট কাভাৰ নতুন লাগি আছে। নেক্সট ডিঅ' আৰু এখন আছে, একদম ধুনীয়া কণ্ডিশ্যনত আছে, ছিট কাভাৰ নতুন, সন্মুখৰ টায়াৰ একদম ব্ৰেণ্ড নিউ হৈ আছে। এইখন কিমান দিনৰ হয়? 2020ৰ হয়। 2020ৰ হয় আপোনাৰ ডিঅ' এইখন। দাম কিমান ৰাখিছে এইখন? এইখনৰ 69,000 ৰাখিছে, 69,000 আস্কিং প্ৰাইচ ৰাখিছে। যদি কোনোবাই লয় এইখন ডিঅ' লৈ যাব পাৰে। তো দাদা, গাড়ী ল'বৰ কাৰণে ৰিফাইনেন্স কৰিবৰ কাৰণে ডকুমেণ্টছ কি কি লাগিব? ৰিফাইনেন্স কৰিবৰ কাৰণে ডকুমেণ্টছ লাগিব তেখেতৰ নিজৰ আধাৰ কাৰ্ডটো হয়, আৰু লগতে পান কাৰ্ডটো লাগিব, আৰু বেংক পাছবুক লাগিব, এটিএম থকা। আৰু আপোনালোকে যদি কোনোবাই এক্সচেঞ্জ কৰিব বিচাৰে তেনেহ'লে? এক্সচেঞ্জ কৰিব বিচাৰিলে আমাৰ ইয়াতে এক্সচেঞ্জ হৈ যাব। যদি কোনোবাই চলাই থকা পুৰণা গাড়ী আছে তেখেতেও এখন গাড়ী দি কিনে ইয়াৰ পৰা নেক্সট ছেকেণ্ড হেণ্ড গাড়ী ল'ব পাৰে, বা যদি তেখেতে ভাবে বা তেখেতে নতুন গাড়ী লওঁ তেতিয়াও আমাৰ নতুন ডিলাৰ আছে, আমাৰ টিভিএছৰ ডিলাৰ আছে আমাৰ নিজৰ, তাৰপিছত আপোনাৰ ইয়ামাহাৰ ডিলাৰ আছে। আৰু তেখেতসকলে যদি পুৰা আগৰ পুৰণা গাড়ীখন যদি এক্সচেঞ্জ কৰি নতুন গাড়ী ল'ব বিচাৰে তেতিয়া তেখেতসকলে তেনেকৈ ল'ব পাৰে। ডিলাৰৰ এড্ৰেছটো কৈ দিব। ডিলাৰৰ এড্ৰেছটো এইখন এইখিনি তেলিপাৰা বুলি কয়, যিটো আমাৰ এন কৰিম চক, মঙলদৈ কৰিম চক, এল এন বি ৰোডত আহি কৰিম চকটো ক্ৰছ কৰি পিনে যিটো তেল ডিপু আছে, তেল ডিপুটো নিচে কাষতে লাগি আছে। আচ্ছা, যদি কোনোবাই চিনি নাপায় আপোনালোকে আগুৱাই গৈ আনিব, দেখিয়ে পাব, তেল ডিপুটোৰ ওচৰ পালে আহি দেখিয়ে পাব।